আৰক্ষী বিষয়ৰ গাত নারী কেলেংকারী সেকা আৰক্ষী বিষয়ৰ সরকারি কোঠাত উদ্ধার হল যুবতী অসম আৰক্ষী কেইবাৰ লজ্জানত করিলে সুঙাজান থানার ভারপ্রাপ্ত আৰক্ষী বিষয়া নূর জাহাঙ্গীর আহমেদে সুঙাজান আৰক্ষী থানা চৌহদৰ কোঠাতে উদ্ধার হৈছে এগৰাকী যুবতী রাইজে হাতে লুটে ধরা পেলায় ওসির কোঠাত তলা মারি দিয়ে ধনশিরি মহকুমা আৰক্ষী বিষয়ৰ উপস্থিতিত ভারপ্রাপ্ত বিষয়ৰ কোঠাৰ পৰা উদ্ধার যুবতীগৰাকী বিবাহিত ওসি নূর জাহাঙ্গীরৰ বিৰুদ্ধে পূৰ্বতেও আছে মহিলা সংক্ৰান্তীয় গোচৰ স্থানীয় ৰাইজে সুঙাজান আৰক্ষী থানাত ওসিৰ বিৰুদ্ধে গোচৰ দিয়াৰ পিছত আৰক্ষীয়ে সোধাপোছাৰ বাবে আটক কৰে ওসি নূর জাহাঙ্গীৰ আহমেদক স্থানীয় লোকৰ অভিযোগ পূৰ্বেও বহু যুৱতীক ভারপ্রাপ্ত বিষয়ৰ চৰকাৰী বাসগৃহলৈ আনে নূর জাহাঙ্গীৰ আহমেদে যি ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ সৰু পথাৰত বৰ্তমান ব্যাপক প্ৰতিক্ৰিয়া অব্যাহত আছে অঞ্চলৰ আচলতে অসম নাগালেণ্ড সীমান্তৱৰ্তী অঞ্চলৰ এখন থানা সুঙাজান আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া নূর জাহাঙ্গীৰ আহমেদ অসি মহাশয় আচলতে এনেকুৱা এটা ভয়ানক কাণ্ড তেখেতে সংঘটিত কৰিছে। আজি দুটা দিনকৈ ধৰি আচলতে এগৰাকী যুৱতীক আচলতে থানাৰ তেখেতে কোৱাৰ্টাৰ ভিতৰত নাৰী নিৰ্যাতনৰ নিচিনা এটা ঘটনা ইয়াত সংঘটিত কৰা ইতিমধ্যে আমি দেখা পালোঁ। আৰু ইয়াত আহি পিনি আচলতে আৰক্ষী প্ৰশাসনে যুৱতীগৰাকীক ইতিমধ্যে সোধা পোছা কৰিছে, কিন্তু আমি আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি আচলতে অসম প্ৰশাসনৰ আৰক্ষী প্ৰশাসনৰ সঞ্চালক প্ৰধান জি পি সিং ডাঙৰীক আমি এটা কথা আমি আহ্বান জনাইছোঁ সুঙাজানবাসী ৰাইজৰ হিচাপে, যে যিহেতু এই আৰক্ষী প্ৰশাসনৰ ইয়াৰ পূৰ্বে আচলতে এনেকুৱা ধৰণৰ নাৰী নিৰ্যাতনৰ ধৰণৰ ঘটনা আচলতে সংঘটিত কৰি আহিছে বুলি আমি ইতিমধ্যে গম পাইছোঁ। গতিকে অতি সোনকালে আচলতে এই আৰক্ষী প্ৰশাসনজনক আচলতে নূর জাহাঙ্গীৰ আহমেদ অ'চি মহাশয়জনক আচলতে তৎকালীনভাৱে গ্ৰেপ্তাৰ কৰিবৰ কাৰণে আচলতে উচিত শাস্তি প্ৰদান কৰিবৰ কাৰণে আমি সুঙাজানবাসী ৰাইজৰ হিচাপে আমি দাবী উত্থাপন কৰিছোঁ। এখন থানাৰ ভাৰপ্ৰাপ্ত অ'চি হৈ পিনি আজি তেওঁৰ ৰুমত নাৰীৰ সুৰক্ষা নহয়, আজি নাৰীক তেওঁ যিটো ধৰণে ব্যৱহাৰ কৰিছে তেওঁ সুৰক্ষিত, আজি নাৰী সমাজ সুৰক্ষিত নহয়, তাৰ কাৰণে আমি সকলো ৰাইজে আমি নিন্দা প্ৰকাশ কৰিছোঁ। সৰুপথাৰৰ পৰা আমাৰ সাংবাদিক দেৱাশিষ গৌতমৰ সৈতে সংযুক্ত হৈছোঁ। দেৱাশিষ, এইবাৰ খাকী পোছাকত আৰক্ষীয়ে নাৰী কেলেংকাৰী চেকা লগালে, নাৰী কেলেংকাৰীৰ বিতৰ্কিত এইগৰাকী আৰক্ষী পূৰ্বেও সাঙুৰ খাইছিল, জানিব বিচাৰিম বৰ্তমান কি ব্যৱস্থা গ্ৰহণ কৰা হৈছে অচিজনৰ বিৰুদ্ধে। হয় জয়ন্ত, ইতিমধ্যে সৰুপথাৰ ধনশ্ৰী মহকুমা আৰক্ষী বিষয়াই তেওঁক ইতিমধ্যে তাৰ পৰা লৈ আনিছে, সুনান থানাৰ পৰা লৈ আনি ইতিমধ্যে সৰুপথাৰ থানাত তাক ৰখা হৈছে। কিন্তু আচৰিত কথাটো হ'ল যে পূৰ্বে যিহেতু তেওঁ আমি ইতিমধ্যে উল্লেখ কৰিছো তেওঁ পূৰ্বে যে নাৰী কেলেংকাৰী জড়িত হৈ আছে, আৰু এই বিষয়াগৰাকী শুকুৰবাৰে 2 মান বজাত আমি যি খবৰ পাইছিলো 2 মান বজাত এই যুৱতীগৰাকীক তেওঁ লৈ আহিছিল নিজৰ গাড়ীখন আনি তেওঁ তাতে ৰাখিছিল। ৰখাৰ পিছত শনিবাৰে নিশা এই খবৰটো যেতিয়া এই মদ খাই এই অচিগৰাকী নূর জাহাঙ্গীৰ আহমেদ নামৰ অচিগৰাকী আৰু যুৱতীগৰাকীৰ মাজত কাজিয়া হৈছিলে। কাজিয়া হোৱাৰ সময়ত কিছু লোকে এই কাজিয়া শব্দ শুনিছিল, মাত শুনিছিল। মাত শুনাৰ পিছত ঠিক তেনেকে মানুহ গোট খালে, গোট খোৱাৰ এটা কথা গম পোৱা গ'লে তাত এগৰাকী যুৱতী আছে, যুৱতীগৰাকী তেওঁৰ পত্নী নহয়। তাৰপিছত তেওঁলোকে তাত তলা মাৰি আবদ্ধ কৰি ৰাখে। পিছত মহকুমা আৰক্ষী বিষয়াই খবৰ দিয়ে, মহকুমা আৰক্ষী বিষয়া তাত উপস্থিত হয়। কিন্তু কথাটো হ'ল যে এই নূর জাহাঙ্গীৰ আহমেদ নামৰ অচিগৰাকী পূৰ্বেও এই ধৰণৰ কেছ আছিল। তেওঁ তাত তেওঁ কোৱাৰ্টাৰলৈ নাৰী আহে, নাৰী মহিলা এনেকৈ ৰাতি আহি নিশা নিশা তেওঁ থাকে তাত, আৰু এই ধৰণৰ অসামাজিক কিছুমান কাৰ্যকলাপ তেওঁ দীৰ্ঘদিনৰ পৰা কৰিছে। আৰু চবেই এটাই প্ৰশ্ন দিছে যে যদি অচিগৰাকী এই ধৰণে নাৰীৰ প্ৰতি আসক্তি বা নাৰী কেলেংকাৰী জড়িত হৈ থাকে, সাধাৰণ মানুহ বা সাধাৰণ মহিলা তেওঁৰ ওচৰত কি ধৰণে সুৰক্ষা বিচাৰি যাব, বা যদি কিবা ঘটনা সংঘটিত হয় তেওঁলোকে কি হিচাপত যাব। জয়ন্ত, হয়, ধন্যবাদ দেৱাশিষ, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। গতিকে এতিয়া দৃষ্টি ৰাখিছে ৰাইজে এইগৰাকী বিতৰ্কিত আৰক্ষী বিষয়া, ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া জাহাঙ্গীৰ আহমেদৰ বিৰুদ্ধে কি কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হয়।